Hey বন্ধুসকল welcome back to my YouTube channel ব্লকসি মখম আজি আমি যাম এটা ঠাই মানে আপোনালোকে তো জানে আমাৰ পৃথিৱীৰ সবতকৈ ডাঙৰ আমাৰ তামুলপুৰ অঞ্চলত এটা মানে আছে নিজে মানে নিজে বনুৱা এটা নদী আছে তো তাতে যাও চাও কেনে লাগে বাৰু আজি মোৰ লগত আছে আকাশ কাৰ্কি লাষ্ট ব্লগত আপোনালোকে দেখিছিল তো আৰু এজন আহিব আছে এজন আহিলে আমাৰ আৰু এজন ৰাইডাৰ নবৰাভা তো আমি দিন আজি যাম বলকচোন বাকী চাই লওঁ প্লেচটো কেনে বন্ধুসকল আমি এতিয়া আহি পালোঁ বাল্টি নদী এয়া চাওক ইমান ধুনীয়া মানে পুৰা নেচাৰেল বিউটি আৰু এইকেইটাতো মোৰ লগৰকেইটা ৰখি আছে এতিয়া এতিয়া আমি যাওঁ বাল্টি নদীটো চাওঁ তো বলকচোন বল আমি আহি পালোঁ আইলেণ্ড এইটো চাওক এই তাৰ পৰা এনেকৈ বনাইছে মানে এইটো নিজে মানুহে বনোৱা হয় ইয়াৰে শিলবালিবিলাক এই ইয়াত থকা শিলবালিবিলাক লৈ তাত বনাই দিছে তো ইয়াৰ পৰা এই তাৰ পৰা আপোনালোকে দেখিছে এইখিনিৰ পৰা এইফালে এইটালৈকে আছে মানে একচুৱেলি কি হয় এইটো নদীটো বহুত দীঘলটো তো তাত দুখন দলং বনাইছে কিন্তু মাজৰ পাৰ্টখিনিত শিল মাটি দি দিছে তো সেইটো কাৰণে এইটো আইলেণ্ড বনি গ'ল আৰু তাকে আমি নিজৰ ভাষাতে আৰু নিজে বনোৱা আইলেণ্ড বুলিয়ে কৈ দিওঁ মানে ইয়াত ঠাইখনৰ নিজাকৈ একো সেনেকৈ নাম নাই এই নদীটো একচুৱেলি বৰনদী হয় ইয়াৰ ওপৰতে এই দলংখনত এনেকৈ অলপ মানে অলপ ডিজাইন দিছে আৰু এইটোৱে আইলেণ্ড টাইপ কৰি দিছে তো ইয়াত মানে গধূলি আহে বহুত মানুহ অকল ফাইনেলি আমি আছোঁ এতিয়া আইলেণ্ডৰ মাজতে বুলি ক'ব পাৰি আৰু এতিয়া নদী এইখন এই বৰনদীখন হয় ইয়াৰ পৰা একচুৱেলি আমাৰ এইটো অঞ্চলত ক'ব গ'লে প্ৰায় নলবাৰী মানুহলৈকে ইয়াৰ পৰাই শিলবালি এইবিলাক লৈ যায় তো এই নদীটোতে এইখন আইলেণ্ডখন বনাই দিছে তাৰে শিলবালিবিলাক মিলাই মেলি আমাৰ আৰু এজন ৰাইডাৰ এতিয়াহে আহি পালে ক'ত বা গৈছিল কি ক'ৰ পৰা ঘূৰি ঘূৰি আহিল বাকী ইয়াত তেনেকৈ নাই কিন্তু মানে ইয়াৰ বিউটিটো ভাল লাগে আৰু মানে পুৰা চাৰিওফালে খালী খালী ঠাই মাজতে আইলেণ্ডখন আছে এতিয়া অলপ তললৈকে নামি যাওঁ আমি গোটেইকেইটাই এতিয়া আমি যাম আমাৰ এই আইলেণ্ডখনৰ তলত নৱবল ইমান মজা বিয়াৰৰ বটল পেলাই থৈ দিছে মানে মানুহবোৰ য'তে চান্স পায় তাতেই মানে খোৱাত লাগি যায় নেকি ইমান বিয়াৰৰ বটল পেলাই থৈ দিছে তাম পাৰ্টি কৰিছে কোনোবাই মানুহ আৰু শাক বাজা বুলিয়ে কয় নেকি অন্যসকলে ইয়াৰ বোলে হাগা লাগছে এখানে পানী বটলটো লৈ আছে ইয়াৰ লাগিল বোলে বালি মানে আমাৰ ঘৰ বনাব লাগে শিল বালি কিনিব লাগিলে কিমান দাম ইয়াতে শিল বালি এনেই পৰি আছে কণ্ট্ৰেক্ট দিলে হ'ল নিদিব ইমান আপোনালোকৰ যদি কাৰোবাক শিল বালি কিবা লাগে এই আমাৰ কণ্ট্ৰেক্টৰ মানে ই সৰু সুৰাকৈ কৰে আৰু এইবিলাক আপোনালোকে কণ্টেক্ট কৰিব ইয়াক বা তাম ফটোগ্ৰাফী আমাৰ এইকেইটা সূৰ্যক লৈ বন্ধুসকল এতিয়া ইয়াত আহিলোঁ নদীৰ মাজত কিন্তু পানী নাই এতিয়া ইমান এটা মানে বিউটিটো উঠা নাই পানী থাকিলে এনেই ভাল লাগে আগতে যেনেকৈ আহোঁতে পানী আছিল তো পানীত নামিব ভাল লাগে ইয়াত মানে পিকনিক প্লেছো হয় ইয়াত চাওক এইবিলাক পিকনিক খাইছে মানে ইমান পপুলাৰ পিকনিক প্লেছ নহয় এতিয়া নতুনকৈ খুলিছে
তো লাহে লাহে বাড়িব অলপ, মানে আপনার ডিসেম্বর জানুয়ারি টাইমতো পিকনিক আহে। বাকি এটা মানে ইমান এটা ঠিক নালাগিল আর, এই মানে নদী একেবারে শুকান গোটেই। মনে হল আমার ইয়াক চাওক একেবারে, এই বাচ্চাবিলাকে যে খেলে মানে ইমান বুড়া হল, 25 বছর হল, এতিয়াও সেই বাচ্চাগিরি তার এরাই নাই। আরে এটা বাচ্চাগিরি নয়, তো এটা খেলে লেজেন্ডারি লেজেন্ডারি। আচ্ছা একটু চললে মানে কি বলে বটলটো পেলাব পারিলে বড় ফুটি মানে তার একেবারে। রব এবার গাইস, এবার মই ট্রাই করি চাও গেমটো কেনে হয়। এনেতে ইউটিউবত এবিলাক খেল বহুত দেখি থাকো, চাওচোন মই কেইবারত পাৰো। দে গাইস এয়া চাওক এবার সিদ্ধান্ত আমার কইছে ট্রাই করিব চাওক। ইউ গাইস এবার সাবো। আচ্ছা আচ্ছা এক মিনিট এক মিনিট এক মিনিট, এই নরলি মানে তো কি দিবি আর পারলি মানে তো কি দিবে লোক। যদি মই পাঁচবাৰৰ ভিতৰত কিছু এনেকৈ চিধা কৰিব পাৰোঁ তেতিয়াহ'লে ই মোক আজি পাঁচ দি দিব, আৰু যদি মানে মোৰ দ্বাৰাই নহয় তেতিয়াহ'লে আৰু মই পাৰ্টি দিম আৰু কান্দি কান্দি। আচ্ছা দে দিম। হেল্ল' আৰে হেল্ল' গাইজ আজি পাৰ্টি মোৰ হৈ গ'ল। আচ্ছা ফাইনেলি গাইজ আমি এতিয়া যাওঁ, মানে লাহে লাহে গধূলিও হ'ল আৰু ঘৰ যাব লাগিব, তো জলদি জলদি গৈ থাকোঁ। আজিলৈ ভিডিঅ'টো ইমানেই, মানে একচুৱেলি আৰু এতিয়া টাইমো নাই, তো জলদি যাবও লাগে, নহ'লে আৰু আপোনাক লগত দেখাবলৈ ঠাই আছিল, মানে একচুৱেলি আৰু যাব ঠাই আছিল, তো নেক্সট ভিডিঅ'ত দেখাম। আৰু দুই একদিনৰ ভিতৰতে আৰু এটা নতুন ভিডিঅ' দিম, তাতে আপোনালোকে নেক্সট ঠাইখন দেখিব। তো ক'ত যাম এতিয়াতো নকওঁ বাৰু, সেইটো অলপ চাছপেন্স হৈ থাকক। বাকী যি নহওক যদি আজিৰ ভিডিঅ'টো চাই ভাল পালে বাকী কৈ দিব আজি মোৰ কাৰণে। গাইজ লাইক কৰিব, লাইক যদি আজিৰ ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আহি আছোঁ আকৌ এটি নতুন ব্লগ লৈ, তেতিয়ালৈকে খতম, টাটা বাই বাই গাইজ, বাই বাই গাইজ, বাই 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 বাই।